মোৰ নামটো হ'ল অনন্ত তুৰুং, পহুকটীয়া তুৰুং গাঁৱৰ মানুহ আৰু আমাৰ জিলাটো হৈছে যোৰহাট, মহকুমাটো হৈছে আমাৰ তিতাবৰ। তুৰুংসকলে টাই মানুহ বুলিয়ে কয়, কিন্তু তুৰুং নদীত চিমফৌবিলাকৰ লগতে থকাৰ কাৰণে আমাৰ লগত চিমফৌৰ কথাও মিহলি হৈছে। সেইটো আমি অনিবাৰ্য বৈবাহিক সম্বন্ধৰ পৰাও হৈছে। সেইটো কাৰণে বৰ্তমান যিটো আমি তুৰুং ভাষা খাওঁ, অৰিজিনেল সকলো শব্দ নাই, মিশ্ৰিত হৈ আমাৰ তুৰুং ভাষাটো বেছিহে শব্দ ওলাইছে। এতিয়া অসমলৈ যেতিয়া আহিলোঁ, অসমৰ 2-এটা শব্দও লগতে সোমাই গৈছে। 25% মান অসমীয়া শব্দ আছে। তাৰপিছত আজিকালি নতুন ধৰণৰ শিক্ষা দীক্ষা লোৱাৰ কাৰণে ইংৰাজী শব্দও সোমাই গৈছে, হিন্দী শব্দও সোমাই গৈছে। তুৰুংবিলাকে এতিয়া অসমলৈ অহাৰ আগতে মুং মা খাওচাঙৰ পৰা প্ৰব্ৰজন হৈছিলে। প্ৰব্ৰজন হৈ মুং কেঁচি মণিপুৰলৈ গ'ল। মণিপুৰৰ পৰা তাত সুবিধা নাপায় আকৌ ম্যানমাৰলৈ সোমালে, মাণ্ডালৈ সোমালে। তাত চান ষ্টেট এটা আছিলে, তাতে থাকিবলৈ ল'লে। তাত বহুত দিন থকাৰ পিছতে বিভিন্ন ঠাইত আৰু ঘূৰিছে আৰু তাত বিভিন্ন ঠাইত ঘূৰাৰ পাছতে আকৌ এখন নদীৰ পাৰত চিমফৌ মানুহ আছিলে, চলা সিং লিডাৰজনৰ নাম। সেই লিডাৰজনৰ লগতে কথা বতৰা পাতি তাতে থাকিবৰ কাৰণে ল'লে। সেই নদীখনৰ তুৰুং মানুহ থকাৰ কাৰণে তুৰুংখা হৈ গ'ল। আগতে বোলে সেই নদীখনৰ নাম চি আছিল, চিমফৌ কথাত লিখা আছে কাচিন ভাষাতে। তাৰপিছত তাততো 350 বছৰ থাকিলে। থকাৰ পিছতে 1475 চনত আমাৰ ডাফা নামৰ, অৰুণাচলৰ ওচৰত ডাফা নামৰ ঠাইলৈ আকৌ প্ৰব্ৰজন ঘটিলে আমাৰ মানুহখিনি। সেই ডাফাৰ ঠাইত কেইবাবছৰ থকাৰ পাছতে কেইটামান পাৰ্টি শদিয়া ফালে গ'ল। তাৰপিছতে তাতে শদিয়াত খামতিবিলাকৰ লগতে থাকিবলৈ ল'লে। অৱশ্যে যেতিয়া ইংৰাজৰ প্ৰব্ৰজন হৈছিলে, ইয়াত শাসন হৈছিলে, সেই সময়তে ইয়াণ্ডাবু সন্ধি হোৱাৰ আগতে তেতিয়া কি কৰিলে, ডাফাত যিবোৰ বাকী আছে সেই চিমফৌবিলাকৰ তাত অসমীয়া বন্দী বহুত আছিলে। সেই বন্দীবিলাকক আনিবলৈ যাওঁতে তাত তুৰুং মানুহবিলাকৰ গোট এটা আছিলে, সেই গোটবিলাকো মানে অনুমতি বিচাৰিলে ইয়ালৈ আহিবৰ কাৰণে। তেতিয়া নিউবিল চাহাবে আনি যোৰহাট ৰজাবাৰীত মানে ছেটল কৰিলে। পিছত গৈ যোৰহাট ৰজাবাৰীৰ পৰা আহি তিতাবৰ ওচৰতে মানে পাহাৰলৈকে মানে জুৰি আমাৰ তুৰুং মানুহবোৰ আছিলে। আমাৰ তুৰুং মানুহৰ গাঁও 6খন আছে। আগতে 7খন আছিলে, 7খনৰ পৰা এটা গাঁৱতো মানুহ নাইকিয়া হৈ গ'ল। তেওঁলোকৰ আইটোন হৈ পৰিচিত দিলে, আইটোৰ লগত মিক্স হৈ গ'ল বড়োলাটো। এতিয়া বৰ্তমান আছে মানে তিতাবৰ মান্না, আমাৰ এইবিলাকক মান্না বুলি কয়। তাৰপিছতে নামটো পথাৰ চিয়াম গাঁও। তাৰপিছতে বাগৰদিয়া চিয়াম গাঁও আছে আমাৰ তেনেই কাষতে। তাৰপিছত বচা পথাৰ তুৰুং গাঁও গোলাঘাট জিলাৰ, আৰু 1 নং ৰজাপুখুৰী তুৰুং গাঁওটো হ'ল মানে সৰু পথাৰৰ ভিতৰতে পৰে। তাৰপিছত এখন গাঁও আছে কাৰ্বি আংলঙত, বালি পথাৰ, বানচাই বুলি কয় তেওঁলোকে। বান মানে গাঁও, চাই মানে বালি, বানচাই। মোৰ গাঁওখন এইখন হ'ল পহুকটীয়া তুৰুং গাঁও। আমাৰ জনসংখ্যা তেনেই তাকৰ। কোনোবাই আপলোড কৰিলে মানে 3000 মান হ'ব বুলি কয়। তেতিয়া গৱেষকসকলে আহি মোৰ লগত আলোচনা কৰিছিলে মানে যে কথা আমিতো ইমান পাইছোঁ, ক'ত আছে আৰু। তেতিয়া মই নিজেই জনসংখ্যাটো পিয়ল কৰিবলৈ ধৰিলোঁ। প্ৰত্যেকখন গাঁৱলৈ কাগজো দিলোঁ, যিবিলাকৰ নিজে পিছত গৈ মই নিজে গৈ কৰি আনিলোঁ। কৰি আনি মই দেখিছোঁ 1456 জন অকলে আছে। এতিয়া বৰ্তমান হয়তো বাঢ়িব পাৰে, তাৰতম্য হ'ব পাৰে।
জনসংখ্যা বৃদ্ধি হোৱাৰ ক্ষেত্ৰত আমি ক'বলৈ গ'লে তুৰুং মানুহে এটা মানে পুৰস্কাৰ পাবলৈ চৰকাৰৰ পৰা, কাৰণ আমাৰ মানে বাৰ্থ ৰেটটো ইমান কমাই দিলে অট'মেটিক মানে মানুহ নিজেও ফেঞ্চি হোৱাৰ কাৰণেই কিহৰ কাৰণে টকা পইচা নথকাৰ কাৰণে সেইটো হ'লে বুজিব নোৱাৰোঁ, কিন্তু মানে অন্যান্য জাতিবিলাকতকৈ আমাৰ জাতিৰ বাৰ্থ ৰেটটো খুব কম। সেইটো কাৰণে তুৰুঙৰ জনসমষ্টি কমিহে আহিছে। আগত কেইবাখন গাঁও আছিল, সেই গাঁওবিলাকৰ মানুহবোৰ কমি গ'ল। এই গোটেইখিনি চাই মই ভাষাটোৰ ওপৰত হেৰি কৰিছোঁ, গোটেই জাতিটোৰ ওপৰতো কৰিছোঁ। যিমান পাৰোঁ আমি ক'ৰ পৰা কি আহিলে সেইবিলাকো ৰক্ষা কৰিবলৈ চাইছোঁ, মানুহক বুজাবলৈ চাইছোঁ যে আমি তুৰুং। দেউতাহঁতে মানে ইলিটাৰেট আছিলে, কিন্তু তাইৰ আখৰবিলাক লিখিব পাৰে। পিছত গৈ মই পঢ়িবলৈ আৰম্ভ কৰিলোঁ, মানে জ্যেষ্ঠ মানুহসকলক কথা চথা পাতিলোঁ, য'তে যিবিলাক মই পাইছিলোঁ বুঢ়া মানুহ, হয়তো মোৰ টাইমটো বহুত লেট হৈ গ'ল কিছুমান, সেইটো কাৰণে নাপালোঁ। তাৰপিছত মই মানে একো নহ'লেও ভাষাখিনি শব্দখিনি মানে অন্ততঃ মই গোটাবলৈ চেষ্টা কৰিলোঁ। সেইখিনি গোটাই মই সেইবোৰ বিশ্লেষণ কৰি চাই যিটো দৰকাৰ সেইবোৰ ৰাখিছোঁ। তাৰপিছতে কেলৈ কৰিছোঁ মই এইটো, নিজৰ জাতিটোকো বচাব লাগে, কাৰণ আগতে বিখ্যাত থাকিলে সেইটো কেতিয়াবা নষ্ট হৈ যায়, আৰু কেতিয়াবা সাধাৰণ ভাষাটোও ডাঙৰ ভাষা হৈ গ'ল। তেনেকুৱা ধৰণৰ সাধাৰণ কথাটো ইংলিছবিলাকে মানে ফেমাছ হৈ গ'ল, বা আমাৰ গৌতম বুদ্ধই যিটো ভাষা পালি ভাষা আছিলে সেইটো মাগধী ভাষা আছিলে, গাঁৱতহে কয়। হ'লেও মানে বুদ্ধদেৱে কৈছিলে যে যিবিলাক সাধাৰণ মানুহে বুজে সেই ভাষাটোহে মই দিম, সংস্কৃতটো বহুত টান, সাধাৰণ মানুহবোৰ নাজানিব, গতিকে মোৰতো সাধাৰণ মানুহ দুখীয়া মানুহ চব মানুহে শিকিব লাগে। ঠিক তেনেকুৱা ধৰণে ময়ো ভাবিছোঁ যে আমাৰ তুৰুং ভাষাবিলাকৰ শব্দবিলাকৰ ভিতৰত কিবা এটা সোমাই থাকিব পাৰে, বা তেনেকৈ সেইটো এদিন এটা চেষ্টা কৰিলে খুব সুন্দৰ হৈ মানে এটা অন্য মানুহো মানে হয়তো তুৰুং কথা ক'ব পৰা হৈ যাব পাৰে। তেনেকুৱা ধৰণৰ চিন্তা কৰি মই ভাষাবিলাক গোটাবলৈ যত্ন কৰিলোঁ। এইখন আপোনালোকে দেখিছে তুৰুং শব্দ সম্ভাৰ বুলি লিখিছে। আমাৰ তুৰুং কথাত তুৰুং গা দুম, তাৰমানে শব্দৰে ভঁৰাল। ইয়াত 22টা বৰ্ণ দেখুওৱা হৈছে। এই বৰ্ণৰে শব্দবিলাক গঠন কৰা হয়। কা, খা, গা, ঙা, চা, চা, জা, ঞা, তা, থা, দা, না, পা, ফা, বা, মা, য়া, ৰা, লা, ৱা, হা, আ। শব্দকোষটোতো মই লিখিছিলোঁ, লিখি মেলি মানুহৰ অংগ প্ৰত্যংগ গছ গছনি বিভিন্ন প্ৰকাৰ নামবোৰ তুৰুং ভাষা অসমীয়াত লিখিছোঁ, আৰু ইংৰাজীটো মানে ট্ৰেঞ্চলেট কৰি দিছোঁ। চুম্ফ মানে মানুহ, মেন, লাচা পুৰুষ, মেল, নামচা তিৰোতা, ওমেন, আৱা দেউতা, ফাদাৰ, আমে আই মাতৃ, গো চৰাই, বাৰ্ড ওৰাং মতা কুকুৰা, খাবৌ বগলী, কাইপেট হাঁহ, কুঁৱো কুলি চৰাই, সোণৰাং ধনেশ পক্ষী, ফুঞ্চি পাখি ফল মূল, লুঙু কল, চুলুই বৃক নেমু নেমু টেঙা, গামলাং আনাৰস, ফুঞ্চি তামোল, জাউৰিংচি মিৰিকা টেঙা। মোৰ ওচৰতো অষ্ট্ৰেলিয়াৰ ষ্টিফেন মুৰে আহিছিলে, সেইটো কাৰণ তেওঁ এই যিটো ডিক্সনেৰীৰ নিচিনা বনাইছিলে সেইবোৰ আনি মোৰ ওচৰত শুদ্ধ কৰাইছে, তাৰপিছতে এইবোৰ টেপ কৰিছে, তেনেকুৱা ধৰণৰ লৈছে। তেওঁ যথেষ্ট মানে সকাহ দিছে আৰু আমাৰ হেৰিটো। তাৰপিছতে তেজপুৰ ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্টবিলাক আহে PhD ল'বৰ কাৰণে, মই আলোচনা কৰে। কিন্তু এই সংস্কৃতিৰ ক্ষেত্ৰত তেতিয়াই মই ইহঁতক কৈ দিওঁ, সংস্কৃতিটো ল'ব পাৰে, কিন্তু নাচ গান এইখিনি প্ৰায় কমি গ'ল। আমাৰ মানে মিঠা শব্দখিনিও নাইকিয়া হৈ গ'ল, মানে পাহৰিলোঁ মানুহবোৰ। মই সৰুতে মানে কলিটোহে গাব পাৰোঁ, কাৰণ মায়ে বীণ বজাই মোক শুনাই দিছে যে গেকো দুম দেক মা ই
Hokan to plung di dek ma i sai ching lu de sirong i phan se de gui long i এইখিনি মোৰ মনত আছে তাৰপিছত জনা নাই মই কলেজত যেতিয়া পদাৰ্পণ কৰিছিলোঁ জেবি কলেজত আছিলোঁ তেতিয়া মোক সুধিলে তুৰং বোলে আপোনালোকৰ ভাষা আছেনে মই কৈছোঁ আছে বোলে গান এটা গাইছে এই গানটোতো মই গাব নোৱাৰোঁ নাজানো অভ্যাস নাই গাবলৈ নাজানে মানে আমাৰ এৰিলে বহুতে মানে অসমীয়া বিহু গীত গায় বাকী গান গায় তেতিয়া কলিটো হ'লেও গাব লাগে তেতিয়া মই কি কৰিলোঁ অসমীয়া চিনেমা এটা আছিলে মানে নৱ নৱ বহাগো আহে বুলি কৈ গান গায় সেইটোকে মই অনুবাদ কৰি গাই দিলোঁ নিংনা নিংনা লে প্ৰেচনা জৈছত কুণ্টুং তু দে গলং গলং কুণ্ঠং দু দে এইখিনি সেইটো মানে অনুবাদ কৰি কলিটোৱে কৰি দিছোঁ তাৰপিছত 1973 মই ভেঞ্চাৰ স্কুলত সোমালোঁ মোক চিঠি লিখি জনালে যে আপুনি ইয়ালৈ আহক মই তেতিয়া ডিগ্ৰীৰ ফাইনেল দিবলৈ লৈছিলোঁ যেতিয়া স্কুলত সোমালে ল'ৰাবিলাকৰ মুহূৰ্তে মই আকৌ ফাইনেলটো কৰিবও নোৱাৰিলোঁ কাৰণ ল'ৰাবিলাকে এৰি দিলে মানে তাত মেথামেটিক্স বুজোৱা মানুহ নাই বিজ্ঞান মই ছায়েন্সৰ আছিলোঁ সোমাই এইটো তেতিয়াতো মানে নৰা ঘৰ আছিলে ঘৰবোৰ মানে ভাগি যায় বাঁহ কালেকশ্যন কৰি নৰা কালেকশ্যন কৰি তাৰপিছত মই আৰু আমাৰ যিজন হেড তেখেতক বুজাই তেনেকৈ মিলি আমি দুজনে মূল হ'লোঁ হৈ মেলি আৰু গোটেইবোৰ হেৰি কৰি ক্ৰমান্বয়ে মানে বনালোঁ আৰু তাৰপিছতে যেতিয়া তাত জে বি কলেজলৈ গ'লোঁ প্ৰাইভেটকৈ দিম বুলি জে বি কলেজত প্ৰিন্সিপালে ক'লে যে বোলে নহয় বোলে ক্লাছ কৰিবই লাগিব এইটো ৰুল নাই মানে সেইটো ক্লাছ কৰিব পৰাৰ কাৰণে আকৌ টকা পইচাৰ অভাৱ সেই তেনেকৈ থাকি গ'লে হাইস্কুলত থাকিলোঁ হাইস্কুলত থাকি পিছত ক্লাৰিকেল জবত থাকিলোঁ ক্লাৰিকেল জবটো তেতিয়া হেডমাষ্টাৰজন পঞ্চায়ত সভাপতি খেলিলে সেইটো কাৰণে নিজে এৰি দিলে এৰি দিয়াৰ কাৰণে এতিয়া মানে মোৰ পুৰণা মানুহ মই অকলে আছিলোঁ তাৰপিছত পিছৰ মানে সিহঁতে একো একাউণ্ট চেকাউণ্ট নাজানে এৰি নিজে ময়ে চব কণ্ট্ৰল কৰি স্কুলখন মানে যেনে তেনে হৈ গ'ল যেনে পষ্ট মানে প্ৰভিঞ্চিয়েলাইজ স্কুল চৰকাৰী নকৰে কিন্তু পষ্ট প্ৰভিঞ্চিয়েলাইজ বুলি নতুন SGPৰ দিনত তাত ওলাইছিলে সেইটো হ'ল মই 1973 চনৰ পৰা হাইস্কুলত কাম কৰিলোঁ 2013লৈকে কিন্তু দৰমহা হিচাপে মই মাত্ৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ 3 মাহটো পালোঁ আৰু মানে এই পাই সেইভাগে শেষ হৈ গ'ল আৰু ইমানেই এতিয়া মই খেতি কৰোঁ খেতিও এতিয়া এই বছৰটোতো কৰিবই পৰা নাই মই আনক আধি দিব লগা হৈছে শাৰীৰিকে মোৰ ৰূপীত মাটি 5 বিঘা আছে অকল সেইটো আধি দিছে এতিয়া ইনকম ক্ষেত্ৰত আমাৰ মিছেছে অলপ সহায় কৰে আমাক কাপোৰ কানি বৈ মানে চেল কৰি এইফালৰ পৰাও চলে নহ'লে নাই এতিয়াতো ইমান চিন্তা নাই যদি কিবা এটা ল'ৰাটো হৈ যায় তেতিয়াতো আমাৰ মুকলি হৈ যায় ভাষা হ'ল নৈৰ পানীৰ নিচিনা এইটো মানে পৰিৱৰ্তন হ'বই কিন্তু ফটককৈ পৰিৱৰ্তন হৈ ডেথ হৈ যাব নালাগে সেই ভাষাবিলাক পিছত মানে গৱেষণা কৰিবলৈ বহুত মানুহৰ জটিল হ'ব ধৰক এতিয়া আমাৰ ভাষাবোৰ খেলি মেলি হোৱাৰ কাৰণে এতিয়া ভোমোৰা গুৰিত থকা শিলৰ সেই পাথৰটো পঢ়িবলৈ মানুহ নাইকিয়া হৈ গ'ল সেইবোৰ জনালে কি লিখিছে সেইবোৰ যদি জানে আমাৰ গোটেই দেশখনৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব এতিয়াও সেইটো আশা ৰাখিয়ে মই বস্তুটো যিয়েই নহওক মই ৰাখি থৈ যাম বুলি ভাবিছোঁ মোৰ মানে এতিয়া খুব শ্বৰ্ট টাইম আছে মানুহৰ জীৱন কোনো ক'ব নোৱাৰে সেইটো কাৰণে মই পৰাপক্ষত এই ডিক্সনেৰী আৰু এই গ্ৰামাৰটো প্ৰাথমিক গ্ৰামাৰ অন্ততঃ LP স্কুল পঢ়িব পৰাকৈ মানে ব্যাকৰণটো বনাই কিতাপ তাৰপিছতে এই লিপিবিলাকৰ কাৰণে প্ৰাইমেৰী বুক এখন বনাম বুলি মই আশা কৰি আছোঁ তো সেইখিনি যদি মই লিখি থৈ যাব পাৰোঁ তেতিয়াহ'লে মোৰ মৃত্যুৰ পাছতো তেওঁলোকে মানে সেইবোৰ ৰাস্তাটো পোনাই ল'ব পাৰিব সেইবুলি মই আশা কৰি আছোঁ